যে কিছুদিন আগত আমাৰ চৰকাৰে একেলগে 46,703 গৰাকী লোকক চাকৰি একেলগে খানাপাৰা ফিল্ডতে একেলগে নিযুক্তি পত্ৰ প্ৰদান কৰিছিল আৰু সেই নিযুক্তি পত্ৰত দিয়াৰ সময়ত থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ আমাৰ কমিশ্যনৰ জৰিয়তে পৰীক্ষা পাতি কমিশ্যনৰ জৰিয়তে থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেডৰ প্ৰায় 26,000 যুৱক যুৱতীক চাকৰি দিয়া হৈছিল আৰু সেই থাৰ্ড গ্ৰেড আৰু ফৰ্থ গ্ৰেড কমিশ্যনত যিসকলে ইকুৱেল কাট অফ মাৰ্ক পাইছিলে মানে কাট অফ মাৰ্ক ইকুৱেল আছিল কিন্তু তেওঁলোকৰ যিহেতু পোষ্ট নাছিলে সেইকাৰণে ছিনিয়ৰিটি বেচিছত বাকীসকলে দিয়া হৈছিল ছিনিয়ৰিটি কম কাৰণে তেওঁলোকে পোৱা নাছিলে সেই ইকুৱেল কাট অফ মাৰ্কছ পোৱা ফৰ্থ গ্ৰেড তত 637 আৰু থাৰ্ড গ্ৰেডত 198 এই লোকসকলে যিহেতু ইকুৱেল মাৰ্কছ পাইছিলে আৰু এতিয়া জইনিঙৰ পিছত যিহেতু বহুত পোষ্ট কিছু পোষ্ট খালী ৰৈ গৈছিলে সেইকাৰণে এই ইকুৱেল কাট অফ মাৰ্কছ পোৱা লোকসকলে এতিয়া আজি কেবিনেটে এপ্ৰুভ কৰিছে তেওঁলোকে সেই চাকৰিটো মানে যিহেতু খালী পোষ্ট আছে গতিকে সেই পোষ্টত তেওঁলোকে চাকৰি পাব তাৰ মানেটো হ'ল যে সেই সময়ত তেওঁলোকে ইকুৱেল মাৰ্কছ পাইছিলে কাট অফ ইকুৱেল আছিলে কিন্তু ইকুৱেল থাকিলে নিয়মটো হ'ল যে ছিনিয়ৰিটিৰ বেচিছত পাব তেওঁৰ ছিনিয়ৰ যোন হয় ডেট অফ বাৰ্থত যোন ছিনিয়ৰ হ'ব তেওঁলোকে সেই হিচাপত গৈছিলে কিন্তু যিহেতু বহুতে কিছু সংখ্যকে জইন নকৰিলে আৰু ইকুৱেল কাট অফ মাৰ্কছ থাকিলে এইখন কোনো ৱেটিং লিষ্ট নহয় এইখন হ'ল ছেম এক্সামৰ ছেম ইকুৱেল মাৰ্কছ কাট অফ মাৰ্কছ চব পাইছে মানে ইকুৱেল কাট অফ মাৰ্কছত তেওঁলোকে পাইছিলে কিন্তু ৰুলে যিহেতু কৈছিলে যে পোষ্ট নাথাকিলে তেওঁলোকে ছিনিয়ৰিটি বেচিছত যাব এতিয়া যিহেতু পোষ্ট আছেই কাৰণ কিছুমানে দুটা পোষ্টত পাইছিলে কোনোবাই বেলেগত চাকৰিত কোনোবাই জইন নকৰিলে গতিকে পোষ্ট আমাৰ খালী আছে গতিকে ইকুৱেল কাট অফ মাৰ্কছ পোৱা থাৰ্ড গ্ৰেডৰ 198 গৰাকী আৰু ফৰ্থ গ্ৰেডত 637 গৰাকী লোকে ইকুৱেল কাট অফ মাৰ্কছ পাইছিলে তেওঁলোকে এতিয়া সেই চাকৰিটো সেই ভেকেণ্ট পোষ্টত তেওঁলোকে চাকৰিটো পাব গতিকে সেই সিদ্ধান্তটো আজি কেবিনেটে লোৱা হৈছে কেবিনেটৰ এই সিদ্ধান্ত মৰ্মে সেইসকল লোকে সুন্দৰভাৱে এই চাকৰিত যোগদান কৰিব পাৰিব